আৰু এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছো মন্ত্রী যোগেন মহনৰ হৈতে। যোগেন মহন ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো। ইতিমধ্যে যেহেতু আপুনি সেই ঘটনাস্থলীলৈ ৰাওনা হৈছে বা ঘটনাস্থলীত গৈ উপস্থিত হৈছে, তাত বৰ্তমান সময়ছোৱাত আপুনি কেনেধৰণৰ এটা পৰিস্থিতি দেখিবলৈ পাইছে? আমি এই মুহূৰ্তত যিটো দৃশ্য দেখুৱাইছো, নিউ হাফলং ৰেলৱে ষ্টেচনৰ এটা দৃশ্য দেখুৱাইছো, অত্যন্ত ভয় লগা মহন ডাঙৰীয়া। হয়, মই নিউ হাফলং ষ্টেচন যাব পৰা যোগাযোগ বিচিত আছিল। মই মাইবঙত থাকি যি প্ৰবল ভূমিস্খলন হৈছে, তাত ৰাস্তাবিলাক ক্লজ হৈ গৈছে আৰু তাতে পাহাৰৰ পৰা অহা নৈ স্ৰোতে, পানীৰ স্ৰোতে প্ৰায় 28 ঘৰ মানুহক ঘৰ গৃহ উটুৱাই লৈ গৈছে আৰু তেওঁলোকক মই চৰকাৰী গৃহ সংস্থাপন এইবিলাক গোটেই আটাইখিনি ডিমাচা পৰিয়াল তেওঁলোকক শিবিৰলৈ আনি ব্যৱস্থা কৰিছোঁ। তাত মোৰ লগত আমাৰ তাৰ স্থানীয় বিধায়িকা নন্দিতা গাৰলোচা আৰু এছ ডি অ', আমাৰ PW ডিপাৰ্টমেণ্টৰ বিষয়াসকল, এনেধৰণে পুলিচ প্ৰশাসন, সকলো লগত লৈ উদ্ধাৰ অভিযানৰ পৰা আৰম্ভ কৰি তেওঁলোকক সাহাৰ্য দিয়া, তেওঁলোকক সকলো উদ্ধাৰ অভিযান এইবিলাক গোটেইখিনি কৰাৰ পাছত মই সন্ধিয়া পৰলৈকে থাকি অকণমান আহি মই এতিয়া আকৌ পুনৰ তালৈকে গৈ আছোঁ। পুনৰ আজি দিনটোৰ কিমান কি পৰিস্থিতি হৈছে মই আজি আকৌ বিষয়াসকলৰ লগত লগ লাগি মই প্ৰথমে এই যোগাযোগ যিটো বিচ্ছিন্ন হৈ আছে হাফলঙলৈকে, এইটো খুব তৎকালীনভাৱে এই ৰাস্তাটো ক্লিয়াৰ কৰাৰ কাৰণে মই আজি বিষয়াসকলকে এই লগত লৈ ল'ম কিমান সোনকালে পাৰি। আৰু এই যিটো তেওঁলোকৰ 4 গৰাকী ইতিমধ্যে নিহত হৈছে, তেওঁলোকক আমি SDRF ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, আমাৰ বিভাগৰ পৰা, দুৰ্যোগ বিভাগৰ পৰা আমি মৃতকৰ পৰিয়ালৰ আত্মীয়লৈ আমি 4 লাখ টকাকৈ আমি ইতিমধ্যে চেংচন লেটাৰ আমি দিছোঁ। আৰু এনেধৰণে যিবিলাক ঘৰ আঁতৰাই লৈ গৈছে তেওঁলোকক আমাৰ SDRFৰ আমাৰ ষ্টেট ডিজাষ্টাৰ আমাৰ দুৰ্যোগ ব্যৱস্থা বিভাগৰ ফালৰ পৰা আমি তালিকাখন ইমিডিয়েট ৰেডি কৰি আমি তেওঁলোকক প্ৰায় 95,000 কৈ টকা ঘৰ দিবৰ কাৰণে আমি ইমিডিয়েট এইটো একচন, এইটো আমি এইবিলাক আমি জিলা উপায়ুক্ত আৰু SDOকে আমি পাৱাৰ দি থৈ দিছোঁ যাতে এইবিলাক আকৌ গভৰ্ণমেণ্টলৈ এইবিলাক ফাইল চাইল নাহে। আৰু আমাৰ বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যাতে ক্ষিপ্ৰ আৰু খুব কম সময়ত ৰাইজ বেনিফিট হয় তেওঁলোকক আমি সহায় হৈ গৈছে আগবঢ়াব পাৰোঁ এনেকুৱা দুৰ্যোগৰ সময়ত। আমাৰ মুখ্যমন্ত্ৰী মহোদয়েও এইবিলাক প্ৰতি ঘণ্টাই ঘণ্টাই খবৰ লৈ আছে ইয়াতে, যাতে ডিমাহাচাওৰ জিলাৰ যাতে ইয়াতে ৰাইজ কোনো ধৰণৰ অসুবিধা নপৰে তাৰ কাৰণে মোক লগত কথা পাতি আছে। মই তেওঁলোকক মই এতিয়া গৈ ৰাস্তাটো উদ্ধাৰ আৰু তেওঁলোকৰ কিবা অসুবিধা হৈছে মই এইবিলাক গোটেই বস্তুটো মই চোৱা চিতা কৰিবৰ কাৰণে মই আৰু খুব কম সময়ৰ ভিতৰতে আকৌ উপস্থিত হ'মগৈ মাইবঙত। এনেধৰণে এইটো যিটো প্ৰথমবাৰৰ কাৰণে 5 বছৰৰ মূৰত এনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে বোলে, আগতে এটা টাইমত আহিছিল কিন্তু এনেকুৱা নাছিলে। হঠাৎ তেওঁলোকৰ দিনৰ ভাগত পানীটো ঢল পানী অহাৰ কাৰণে এইটো সম্ভৱ হ'ল, যদি ৰাতিৰ ভাগত আহিলেহেঁতেন হয়তো আৰু বহু মানুহ আমি এই এনেকুৱা ধৰণে মৃত্যুমুখত পৰিবলগীয়া হ'লহেঁতেন। এনেকে ধৰণৰ এটা পৰিস্থিতি ৰাইজে তাতে প্ৰত্যক্ষ কৰিছে। মই ভাবোঁ এইটো প্ৰবল বৃষ্টিৰ ফলতে, নেৰানেপেৰা বৃষ্টিৰ কাৰণে এইটো সম্ভৱ এনেকুৱা ধৰণৰ এটা পৰিস্থিতিলৈ আহিলে। গতিকেলৈ এতিয়া আমাৰ দায়িত্বই হৈছে উদ্ধাৰ কৰা হয়। যোগেন মহন ডাঙৰীয়া, এটা দৃশ্য আহিছে এই মুহূৰ্তত, আমি সেই দৃশ্য ED24ৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে উদ্ধাৰ কৰা হৈছে বহু লোকক, বায়ুসেনাৰ বিশেষ বিমানৰ জৰিয়তেও উদ্ধাৰ কৰা হৈছে। প্ৰশাসনৰ লোকসকলে তৎপৰতাৰে নিজৰ কামখিনি, নিজৰ দায়িত্বখিনি সম্পাদন কৰি আছে। এতিয়া বায়ুসেনা আৰু যিখিনি আবদ্ধ আছিল ষ্টেচনত তেওঁলোকক হেলিকপ্টাৰ যোগেদি টিং কৰা হৈছে। এই ব্যৱস্থাটো আমি প্ৰক্ৰিয়াটো আমি শেষ নোহোৱা পৰ্যন্ত এই দুৰ্যোগৰ আমি ৰাখিবৰ কাৰণে বায়ুসেনাকো অনুৰোধ কৰিছোঁ। ক্ষতিগ্ৰস্ত পৰিয়ালখিনিক সাহাৰ্য কেনেধৰণে প্ৰদান কৰা হ'ব মহন ডাঙৰীয়া? ক্ষতিগ্ৰস্ত পৰিয়ালক আমাৰ SDRFৰ আমি আজি দুৰ্যোগ ব্যৱস্থা বিভাগৰ তৰফৰ পৰা তেওঁলোকে হিব্ৰিড থকাসকলকতো খোৱা বোৱাৰ পৰা আদি কৰি তেওঁলোকক সকলো চৰকাৰে কৰিব এইবিলাক ৰেচন পাতি যোগান ধৰাটো একো, আৰু তেওঁলোকক নতুনকৈ ঘৰ তেওঁলোকক যিখিনি উটুৱাই নিলে ঘৰ তেওঁলোকক আমি পকা ঘৰ হ'লে আমি 1 লাখ টকা, আমি নতুন আমাৰ যদি বাঁহৰ ঘৰ হ'লে আমি 95,000 টকাকৈ আমি দিওঁ। এইটো আমি খুব ইমিডিয়েট 2-4 দিনৰ ভিতৰত আমি দিব পৰা, এইটো আমাৰ টকা আমাৰ ডিপাৰ্টমেণ্টত আমাৰ DC বা SDO ওচৰত জমাই আছে পইচাটো, খালি তালিকাখন আমি এপ্ৰুভ কৰি দিয়াৰ লগে লগে এইখিনি দিব পাৰিব তেওঁলোকে, নতুন তেওঁলোকে আকৌ ঘৰ বনাই ল'ব পাৰিব। আৰু আমি এই যিসকল মৃত্যুমুখত পৰে এনেকুৱা ধৰণৰ দুৰ্যোগত আমি 4 লাখকৈ টকা দিওঁ নিকটম আত্মীয়লৈ, সেইখিনিও আমি 4টা পৰিয়ালক দিবলৈ কালিয়ে দিয়া হয় DCক মই দিবলৈ ক'লোঁ, তেওঁলোকে
এইখিনি তেওঁলোকক একাউণ্টৰ যোগেদি ডিবিটি চিষ্টেমত এইখিনি ডিছপাৰ্চ হৈছে। মই ভাবোঁ যে চৰকাৰৰ কোনো ইয়াতে যিমান কৰিব লাগে, আমি বিষয়াসকল আমাৰ দুৰ্যোগ ব্যৱস্থাপনাৰ লগত জড়িত সকলোৱে এইখিনি সহযোগ আগবঢ়াইছে, আৰু স্থানীয় ৰাইজ আমাৰ এম এছ চিসকল তেওঁলোকেও সহযোগ কৰিছে। আৰু তাতে মই কৈছোঁ যে এন জি অ' হওক, এনেকুৱা দুৰ্যোগত সকলো ৰাইজ ওলাই আহিব লাগে যে মানুহ উদ্ধাৰ ৰক্ষা, এইটো প্ৰাকৃতিক দুৰ্যোগত এনেকুৱা ধৰণে ক্ষতিগ্ৰস্ত হ'লে আমি সকলোৱে এইখিনি সহায় অভিযোগ আগবঢ়াব লাগে। এনেকুৱা ধৰণৰ ডিমা হাজাৰ ছাত্ৰ সন্থা তেওঁলোকো আছে জড়িত, তেওঁলোকেও এইখিনি যথেষ্ট মই কালি লগ পাইছোঁ, ধন্যবাদ জনাইছোঁ তেখেতসকলক। তেখেতসকলেও বহুত কষ্ট কৰিছে পৰিয়ালবিলাক উদ্ধাৰ কৰা বা তেওঁলোকৰ আচবাববিলাক এইখিনি অনাৰ ক্ষেত্ৰত। আমি 3,800 টকাকৈ এই কাপোৰ কানি বা বাচন বৰ্তন কিনিবলৈ দিওঁ, সেইটো তৎকালীনভাৱে দি দিওঁ আমি তেওঁলোকক। মহন ডাঙৰ, একেবাৰে শেষৰটো আমি কথা আপোনাৰ পৰা জানিব ল'ব বিচাৰিছোঁ। আপুনি যিহেতু তাতে উপস্থিত আছে আৰু কেইচমাৰ পাছতে আপুনি পথ সুগম হোৱাৰ লগে লগে আপুনি তাত গৈ উপস্থিত হ'ব, আমি এটা কথা শেষত জানি ল'ব বিচাৰিছোঁ যে এতিয়াও এইসমূহ অঞ্চলত বিপদজনকভাৱে, অতি বিপদজনকভাৱে কোনো লোক তাত থাকিবলগীয়া হৈছে নেকি? আপোনাৰ পৰা এই প্ৰশাসনৰ লোকে আপোনাক এই সন্দৰ্ভত কিবা তথ্য জনাইছে নেকি? নাই, যিসকল বিপদজনক অৱস্থাত আছে, হয়তো বৰষুণ দিলে তেনেকুৱা ধৰণৰ ঘটনা আকৌ ঘটিব পাৰে, আমি তেওঁলোক তললৈ নামি আহিবলৈ কৈছোঁ। আমি শিবিৰ যদি আৰু বঢ়াব লাগে আমি বঢ়াই দিম, যাতে এনেকুৱা বৰষুণৰ প্ৰবল বৰষুণ যাতে আহিলে তেওঁলোক যাতে সাৱধান হয়, কাৰণ এনেকুৱা ধৰণৰ বৃষ্টিপাতৰ তাতে এসপ্তাহ ধৰি কণ্টিনিউৱাছ ৰেইনিং হোৱাৰ কাৰণে এনেকুৱা ধৰণৰ সম্ভৱ হৈ উঠিলে, গতিকেলৈ এই পৰিস্থিতিলৈ আহিলে। গতিকেলৈ এইবাৰ যদি কেনেবাকৈ এনেকুৱা ধৰণৰ আকৌ বৰষুণ ধাৰাসাৰ আহে, ৰাইজক ওপৰৰ পৰা তললৈ নামি আহি আমি শিবিৰ পাৰ্মানেণ্টলি আমি কিছুমান শিবিৰ আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে এছ জি অ' বা ডি চিক মই কৈছোঁ, যাতে তেওঁলোকে এনেকুৱা বৰষুণলৈ নামি আহে, এনেকুৱা ভয়াৱহ পৰিস্থিতি যাতে সংঘটিত হ'ব নোৱাৰে, তাৰ কাৰণে আমি সজাগ হ'ব লাগিব। ৰাইজক মই সজাগ হ'বলৈ আহ্বান জনাইছোঁ, কাৰণ পাহাৰত বানপানী প্ৰথম দেখিছোঁ, এনেকুৱা ধৰণৰ যি প্ৰবল বৃষ্টি মানে স্ৰোত এইটো সোঁত ইমান আহে, মই কালি নিজে প্ৰত্যক্ষ কৰি এটা ভয় লগা পৰিস্থিতি। গতিকে ইয়াতে সকলো উটুৱাই লৈ যাব এই এনেকুৱা ধৰণে, এনেকুৱা ধৰণৰ যদি আহি যায় ঢল, গতিকে এই ঢলৰ পৰা ৰক্ষা পাবলৈ হ'লে ৰাইজেও সজাগ হ'ব লাগিব, প্ৰশাসন এলাৰ্ট থাকিব লাগিব, আমি আগতীয়াকৈ কিছু এৰেঞ্জমেণ্ট কৰি ৰাখিব লাগিব এনেকুৱা বাৰিষা কালত। মই সেইখিনি ক্ষেত্ৰত আমাৰ বিভাগে যিমানখিনি ৰিভিউ কৰি ডিপাৰ্টমেণ্টৰ বিষয়াসকলক ক'ব লাগে আমি কৈ আছোঁ। হয় মহন ডাঙৰীয়া, এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম। আৰু সেই আছিল মন্ত্ৰী যোগেন মহন। ইতিমধ্যে যিহেতু যোগেন মহন আৰু কিছু সময়ৰ পাছতে ডিমা হাছাৰ সেই ঠাইত গৈ উপস্থিত হ'ব আৰু তাৰ পাছতে সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব। ইতিমধ্যে তৎপৰতা গ্ৰহণ কৰিছে মন্ত্ৰীগৰাকীয়ে, প্ৰশাসনৰ লোকসকলে তৎপৰতা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে, কিন্তু অতি অভাৱনীয় এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া ডিমা হাছাৰ। নিউ হাফলং ৰেলৱে ষ্টেচনৰ দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ, এনেধৰণে পানীত উপঙি গৈছে এই ৰেলখন, এখন যাত্ৰীবাহী ৰেল, আৰু সেই যাত্ৰীবাহী ৰেলখন পানীত উপঙি গৈছে। ইয়াৰ উপৰি বহু ষ্টেচনত এতিয়াও ৰেল আবদ্ধ হৈ আছে, অনিৰ্দিষ্ট কালৰ বাবে এই ৰেল সেৱা তাত বন্ধ কৰি ৰখা হৈছে। সমান্তৰালকৈ যান বাহনৰ ক্ষেত্ৰতো এতিয়া তাত এক বিপদ সংকুল যাত্ৰা, যান বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। যিসকল লোক এতিয়াও পাহাৰীয়া বিভিন্ন ঠাইত আবদ্ধ হৈ আছে বা পাহাৰত আছে, তেওঁলোকক তললৈ নামি আহিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।